হয় জুবি চাওক, ইন্দ্ৰাণী তহবিল দ্বাৰা আত্মহননৰ পিছতে একবাৰ কবলৈ গলে যেন ইজনৰ পিছত সিজনৰ নাম সাঙুৰ খাই পৰিছে। আৰু আটাইতকৈ ডাঙৰ কথা হ'ল যে কেঁচু খানতে সাপ ওলোৱাৰ দৰে ইজনৰ পিছত সিজন যি বিজেপি নেতাৰ নাম সাঙুৰ খাই পৰা পৰিলক্ষিত হৈছে। আৰু আপুনি কোৱাৰ দৰে আটাইতকৈ ডাঙৰ কথাটো হ'ল যে ইন্দ্ৰাণী তহবিলদাৰ আত্মহননৰ পিছতে দেখিবলৈ পোৱা গৈছে যে বিজেপিৰ ভিতৰ চলা যি কলা অধ্যায়, যি মুখা, সেই মুখা এক প্ৰকাৰ যেন খোল খাইছে। তাত আটাইতকৈ ডাঙৰ কথা হ'ল যে চাকৰি লেনদেনৰ যি প্ৰসংগ, সেই লেনদেনৰ প্ৰসংগ আহি পৰিছে। আৰু বিজেপিৰ ভিতৰ চৰাৰ যি বহু নেতা এই চাকৰি লেনদেনৰ লগত যে জড়িত হৈ আছে তাৰ এক দেখিবলৈ পোৱা গৈছে যে তথ্য লাভ কৰা পৰিলক্ষিত হৈছে। আৰু আটাইতকৈ ডাঙৰ কথা হ'ল যে যিখন চৰকাৰে কৈ থকা হয় যে নিকা স্বচ্ছৰ কথা কৈ থকা হয়, সেই তেনে সময়তে দেখিবলৈ পোৱা গৈছে যে খুদ বিজেপি চৰকাৰৰ একাংশ নেতা আৰু পালি নেতাই যে টকাৰ বিনিময়ত যে চাকৰি লেনদেন কৰিছে তাৰ কোনো মানে নাই। ইয়াৰ আগতে আমি যদি চাওঁ এছ আই কেলেংকাৰীৰ পৰা ধৰি বহুখিনি যি কেলেংকাৰী, সেই কেলেংকাৰীৰ লগত ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে বিজেপিৰ ভিতৰভাগৰ বহু নেতা পালি নেতাৰ নাম সাঙুৰ খাই পৰিছে। ইয়াৰ মূলতে হৈছে ইন্দ্ৰাণী তহবিলদাৰ আত্মহনন, আৰু আত্মহননৰ পিছতে এক প্ৰকাৰ ক'বলৈ গ'লে যে কিছু খানতে সাপ ওলোৱাৰ দৰে গোটেই সমগ্ৰ যি ঘটনা, সেই ঘটনা বতন পোহৰলৈ আহিছে। আমি যদি চাওঁ কালিৰ দিনটো দেখিবলৈ পোৱা গৈছে যে কপিল তালুকদাৰ আৰু সঞ্জীৱ শৰ্মাক তলব কৰা হৈছিলে চানমাৰীৰ আৰক্ষী থানাৰ দিনজোৰা জেৰা চলাইছিল। আৰু জেৰাৰ ভিত্তিৰে দেখিবলৈ পোৱা গৈছে যে দুইজন পালি নেতাই এগৰাকী লোকৰ নাম লৈছিলে, সেয়া হৈছে মৃগাংক বৰ্মন। মৃগাংক বৰ্মনক নাম লোৱা দেখিবলৈ পোৱা গৈছিলে আৰু তাৰ ভিত্তিতে মৃগাংক বৰ্মক চানমাৰী আৰক্ষী থানাই তলব কৰিছে আৰু কালিলৈ ইয়াত হাজিৰ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল যে ইজনৰ পিছত সিজনৰ নাম ইতিমধ্যে সাঙুৰ খোৱা পৰিলক্ষিত হৈছে। আৰু আমি যদি চাওঁ প্ৰণৱজ্যোতি লহৰ নামো আজিৰ দিনটোত নাম সাঙুৰ খাই পৰিছে। এক প্ৰকাৰ ক'বলৈ গ'লে ইজনৰ পিছত সিজনকৈ লোকৰ নাম সাঙুৰ খোৱা পৰিলক্ষিত হৈছে। আৰু নলবাৰীৰ সদৰ থানাৰ পৰা যি অসীম চক্ৰৱৰ্তী আছিলে, সেই অসীম চক্ৰৱৰ্তীক আজিৰ দিনটো দেখিবলৈ পোৱা গৈছে যে বেলচ আৰক্ষী থানালৈ লৈ যোৱা হৈছে। আৰু অসীম চক্ৰৱৰ্তী ইয়াৰ পূৰ্বে চানমাৰী আৰক্ষী থানাই গ্ৰেপ্তাৰ কৰিছিল আৰু নলবাৰীলৈ লৈ যোৱা হৈছে। আৰু অসীম চক্ৰৱৰ্তীক যি সোধা পোছা কৰা হৈছে আৰু সোধা পোছাৰ ভিত্তিতে দেখিবলৈ পোৱা গৈছে বৰ্তমানলৈকে বহু লোকক জেৰা কৰা হৈছে আৰু বহু লোকক তলব কৰা পৰিলক্ষিত হৈছে। আমি যদি চাওঁ নিতুল বৰ্মন, সেই নিতুল বৰ্মকো অসীম চক্ৰৱৰ্তীৰ ভাষ্যৰ ভিত্তিতে বৰ্তমান সময়ত তলব কৰিছে, জেৰা চলাইছে। আৰু বৰ্তমান সময়ত জানিব পৰা মতে নিতুল বৰ্মন ইয়াৰ এছ আই কেলেংকাৰীটো জড়িত হৈছে। তাৰ সমান্তৰকৈ মনোজ আলৈ নামৰ সাঙুৰ খাই পৰিছে, মনোজ আলৈকো তলব কৰা হৈছে। এক প্ৰকাৰ ক'বলৈ গ'লে অসীম চক্ৰৱৰ্তী, অসীম চক্ৰৱৰ্তী যে এক প্ৰকাৰ মাষ্টাৰ মাইণ্ড আছিলে, কিন্তু অসীম চক্ৰৱৰ্তীৰ ভাষ্যত পৰিলক্ষিত হৈছে যে 40 জনকৈ লোকৰ নাম সাঙুৰ খাই পৰিছে, কিয়নো 40 জনক টকাৰ ভিত্তিত দেখিবলৈ পোৱা গৈছে যে চাকৰি লেনদেন কৰাৰ পূৰ্ণ যি অভিযোগ, সেই অভিযোগ উত্থাপন হৈছে। আৰু তাৰ সমান্তৰালকৈ যে অসীম চক্ৰৱৰ্তী, অসীম চক্ৰৱৰ্তীৰ ভাষ্যৰ ভিত্তিতে গাজীৰ ৰহমানৰ ঘৰতো আজিৰ দিনটোত অভিযান চলাইছিলে নলবাৰী আৰক্ষী থানাই। এক প্ৰকাৰ ক'বলৈ গ'লে যি যেইখিনি ঘটনা বৰ্তমান পোহৰলৈ আহিছে, কিছু খানতে সাপ ওলোৱাৰ দৰে বিজেপি ভিতৰ চৰাত একাংশ পালি নেতাই যে টকাৰ বিনিময়ত, কেৱল টকাৰ বিনিময়ত যে চাকৰি লেনদেন কৰিছে, সমগ্ৰ তথ্য বৰ্তমান পোহৰলৈ আহিছে। তাৰ সমান্তৰালকৈ আমি যদি চাওঁ যি তহবিলদাৰ আত্মহননৰ পিছতে বৰ্তমান সময়ত দেখিব অনুৰাগ যি চলিহা, মূল মাষ্টাৰ মাইণ্ড অনুৰাগ চলিহাকো নলবাৰী লৈ যোৱা হৈছিলে। কাৰণ তহবিলদাৰ অৰ্থাৎ ইন্দ্ৰাণী তহবিলদাৰ মাকৰ ঘৰত ভাৰাতীয়া হিচাপে আছিলে আৰু আজিৰ দিনটো দেখিবলৈ পোৱা গৈছে যে অভিযান চলাইছিলে আৰু অভিযানৰ ভিত্তিতে অনুৰাগ চলিহাৰ দেখিবলৈ পোৱা গৈছিলে বহুখিনি তথ্য লাভ কৰিছে, নথি পত্ৰ লাভ কৰিছে, সেই ভাড়াঘৰত বহুখিনি তথ্য লাভ কৰিছে। আটাইতকৈ ডাঙৰ কথা হ'ল যে চাকৰি নামৰ লেনদেন কৰাৰ নথি পত্ৰ। আপোনাক ধন্যবাদ জনাইছো, আপুনি খবৰ ৰাখক। এই মুহূৰ্তত নলবাৰীৰ পৰা যিটো শেহতীয়া আপডেট আহিছে আমি জনাব বিচাৰিছো। নলবাৰীত আৰক্ষীৰ ধাৰাবাহিক অভিযান আৰু অসীম চক্ৰৱৰ্তীক লগত লৈ অভিযান চলাইছে নলবাৰী আৰক্ষীয়ে। অসীম চক্ৰৱৰ্তীৰ লেপটপত বিস্ফোৰক তথ্য, অসীম চক্ৰৱৰ্তীৰ লেপটপত পোৱা গৈছে চাকৰি প্ৰাৰ্থীৰ এডমিট কাৰ্ড, চাকৰি প্ৰাৰ্থীৰ তালিকাও পোৱা গৈছে অসীম চক্ৰৱৰ্তীৰ লেপটপত। লেপটপত লাভ কৰা তালিকাত থকা চাকৰি প্ৰাৰ্থীও আহিব পাৰে তদন্তৰ আওতালৈ। অনুৰাগ চলিহাৰ ভাড়াঘৰতো যিটো অভিযান চলোৱা হৈছে আৰু এই অভিযানত আৰক্ষীয়ে জব্দ কৰিছে চৰকাৰী নিযুক্তি পৰীক্ষাৰ বহু এডমিট কাৰ্ড, মূলতঃ স্বাস্থ্য বিভাগৰ নিযুক্তি পৰীক্ষাৰ এডমিট কাৰ্ড জব্দ কৰিছে আৰক্ষীয়ে। ইফালে PNRDৰ নথি পত্ৰ জব্দ কৰিছে আৰক্ষীয়ে। ভাড়াঘৰ পৰিণত কৰিছিল অনুৰাগ চলিহাই চৰকাৰী চাকৰিৰ কলা বজাৰলৈ।